নমস্কাৰ। আজি পাঠদান কাৰ্যসূচীত আমি আলোচনা কৰিবলৈ ওলাইছোঁ এন আই অ' এছৰ অন্তৰ্গত ডি এল এড পাঠ্যক্ৰমৰ পেপাৰ 508ৰ ইউনিট নাম্বাৰ 11ৰ এটা টপিক য়োগা নিড এণ্ড ইম্পৰ্টেঞ্চ ফৰ চিলড্ৰেন অফ 1 to 14 এজ গ্ৰুপ। ইয়াত আমি যোগ মানে কি, যোগৰ ধাৰণা, যোগৰ সংজ্ঞা, যোগৰ উদ্দেশ্যসমূহ কি কি, যোগৰ শ্ৰেণী বিভাজন, যোগৰ প্ৰয়োজনীয়তা তথা গুৰুত্ব কিমান, আৰু ল'ৰা ছোৱালীৰ কাৰণে যোগৰ প্ৰয়োজনীয়তা কি, যোগক স্কুলীয়া পাঠ্যক্ৰমত অন্তৰ্ভুক্তিকৰণৰ কাৰণে চৰকাৰে কেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিছে ইত্যাদি বিভিন্ন সম্পৰ্কে বহলাই আলোচনা কৰিব লৈছোঁ। প্ৰথমতে আমি আহিছোঁ যে যোগ মানে কি, যোগৰ অৰ্থ। যোগ হ'ল শৰীৰ আৰু মনক প্ৰণালীবদ্ধভাৱে প্ৰশিক্ষণ দি শৰীৰ, মন আৰু আত্মাৰ মাজত সংহতি আৰু ঐক্য স্থাপন কৰা, আৰু সেইটোকেই কোৱা হয় যোগ। যোগৰ ইংৰাজী য়োগা শব্দটো সংস্কৃত যুজ শব্দৰ পৰা আহিছে। যুজ শব্দৰ অৰ্থ হৈছে মিলন বা একত্ৰিতকৰণ। যোগ মানে হ'ল, আমি ক'বলৈ হ'লে যে আত্মা আৰু পৰমাত্মাৰ মিলনেই হৈছে যোগ। যোগ মানে হ'ল সমতা স্থাপন কৰা। ঋগবেদত কৈছে ইজ্জতে অনেন ইতি যোগ, অৰ্থাৎ লগ লগাই একত্ব বা সমত্ব স্থাপন কৰাই হৈছে যোগ। অৰ্থাৎ সকলো নকাৰাত্মক ভাৱ যেনে ঘৃণা, ঈৰ্ষা, বিদ্বেষ আদিৰ পৰা মুক্ত হৈ সকলোৰে লগত প্ৰেম, ভালপোৱা, বুজাবুজি, সহযোগিতা, সহানুভূতি আদি ভাৱেৰে উদ্ভূত হৈ সকলো মানুহৰ লগত সকলো পৰিস্থিতিতে সমতা ৰক্ষা কৰাই হৈছে যোগ। যোগৰ জৰিয়তে প্ৰথমে নিজৰ মন আৰু আত্মা দুয়োটাৰ মাজত, আত্মা আৰু পৰমাত্মাৰ মাজত মিলন কৰাটোৱে হৈছে যোগ। তাৰপিছত ই ক্ৰমান্বয়ে বহিঃজগতৰ লগত পৰিয়াল তথা আত্মীয় স্বজন, ওচৰ চুবুৰীয়া, সমাজ, সকলো মানুহৰ লগত এৰা ধৰা, বুজা পৰা, মিলি চলিব পৰাটোৱেই হৈছে যোগ। যোগৰ সংজ্ঞা বিভিন্ন গ্ৰন্থত বিভিন্ন ধৰণে লিখা আছে, যদিও আমি সবেই এটা কথা মনত ৰাখিব লাগিব যে যোগৰ উদ্দেশ্যই হৈছে এটা, কি হৈছে, নিজ সত্তাক জনা, নিজৰ বোধ হোৱা, নিজৰ মাজত থকা দৈৱিক গুণবোৰৰ বিকাশ সাধন কৰা, ব্যক্তি সত্তাক ব্ৰহ্মাণ্ডৰ বিশ্বজনীন সত্তাৰ মাজত বিলীন কৰা, সম্পূৰ্ণ সত্তাক অনুভৱ কৰা আৰু সম্পূৰ্ণ সত্তাৰ আনন্দৰ মাজত নিজকে বিলীন কৰা, সেইটোৱেই হৈছে যোগৰ প্ৰধান আৰু একমাত্ৰ উদ্দেশ্য। অৰ্থাৎ যোগৰ জৰিয়তে মানুহে নিজৰ সত্তাক চিনি পায়, যোগৰ জৰিয়তে নিজৰ ভিতৰৰ গুণবিলাকৰ বহিঃপ্ৰকাশ ঘটে, যোগৰ জৰিয়তে মানুহৰ মনটোত কি আছে সেইটো গম পোৱা যায়, যোগৰ জৰিয়তে মন স্থিৰ হয়, যোগৰ জৰিয়তে মন একত্ৰিত হয়, যোগৰ জৰিয়তে নিজকে সম্পূৰ্ণভাৱে বিলীন কৰি দিব পাৰি আনন্দৰ মাজত। ঋষি পতঞ্জলীৰ মতে যোগ চিত্ত বৃত্তি নিৰোধ, অৰ্থাৎ যোগ হৈছে মনৰ বৃত্তিবোধ নিৰোধ কৰাৰ উপায়। শ্ৰীমদ ভাগৱত গীতাৰ মতে যোগ হৈছে সমত্তম যোগ উচ্চেত, অৰ্থাৎ সমতাকে যোগ বুলি কোৱা হয়। গতিকে আমি ইয়াৰ পৰা ক'ব পাৰোঁ যে জীৱনৰ সুখ দুখ, হৰ্ষ বিষাদ, জয় পৰাজয় সকলো অৱস্থাতে সমত্ব বজাই ৰখাই যোগ, আৰু ইয়াৰ বাবে এক মুক্ত আৰু কলুষতাবিহীন মনৰ প্ৰয়োজন। অৰ্থাৎ যোগৰ জৰিয়তে আমি বিচলিত নহওঁ, যোগৰ জৰিয়তে আমি সুখ দুখ, হৰ্ষ বিষাদ, জয় পৰাজয় সকলোতে এটা স্থিৰ মন লৈ থাকিব পাৰোঁ, সকলোতে আমি সমত্ব সমতা বজাই ৰাখিব পাৰোঁ, সেইটোৱে হৈছে যোগ। মনৰ সেই সুন্দৰ প্ৰকৃত অৱস্থাত উপনীত হ'বলৈ হ'লে যিবোৰ শাৰীৰিক আৰু মানসিক প্ৰক্ৰিয়া তথা পদ্ধতি অৱলম্বন কৰিবলগীয়া হয়, সেই আটাইখিনিকেই কোৱা হয় যোগ। ই ব্যক্তিৰ শৰীৰত আৰম্ভ হৈ ব্ৰহ্মাণ্ডত পৰিব্যাপ্ত হয় আৰু অনন্তত পৰিসমাপ্তি ঘটে, এইটোৱেই হৈছে যোগ। যে যোগৰ শ্ৰেণী বিভাজন,
যোগনো কেই প্রকারৰ যোগক কেনেকৈ শ্রেণী বিভাজন কৰিব পাৰি। শ্রীমদ ভাগবত গীতার মতে প্রধানকৈ যোগক তিনিটা প্রকারৰ ভাগ কৰিব পাৰি। মদ ভাগবত গীতাত যে তিনি শ্রেণীর লোকৰ উপযোগী কৰি তিনি প্রকারৰ যোগৰ বর্ণনা কৰিছে, তাৰোপৰি আকৌ আন প্রকার যোগৰ বর্ণনা কৰিছে, সেইটো হৈছে ধ্যান যোগ বা রাজযোগ। প্রধান তিনি প্রকার হৈছে জ্ঞান যোগ, ভক্তি যোগ, কর্মযোগ। মদ ভাগবত গীতার মতে জ্ঞান যোগ হৈছে যে যিসকল লোক চিন্তাশীল, বিশ্লেষণপ্রিয় বা অনুসন্ধিৎসু তেওঁলোকে জ্ঞান চর্চার দ্বারা যোগ সাধনা কৰিব পাৰে। ঠিক তেনেদৰে ভক্তি যোগ হৈছে যিসকল লোক আবেগপ্রবণ, ঈশ্বৰত পূর্ণ বিশ্বাস আৰু ভক্তিৰে আত্মসমর্পণ কৰিব পাৰে, তেনে লোকে প্রেম ভক্তির দ্বারা যোগ সাধনা কৰিব পাৰে। আন এক প্রকার যোগ হৈছে কর্মযোগ। কর্মযোগ হল যে যিসকল লোক উদ্যোগী, কর্মপ্রিয় তথা সমাজকর্মী, তেনে লোকে নিজ কর্মর দ্বারা যোগ সাধনা কৰিব পাৰে। এই তিনি প্রকার যোগ শ্রীমদ ভাগবত গীতাত প্রধান যোগ বুলি কোৱা হৈছে। আন এক প্রকার যোগৰ কথা মদ ভাগবত গীতাত উল্লেখ কৰিছে, সেইটো যোগ হৈছে ধ্যান যোগ বা রাজযোগ। এই যোগত মন প্রশমিত কৰি সচেতন অবস্থাৰ পৰা অতি চেতন অবস্থালৈ গমন কৰা হয়। যোগৰ লক্ষ্য আৰু উদ্দেশ্যসমূহনো কি কি? যোগৰ লক্ষ্য আৰু উদ্দেশ্য ব্যক্তিভেদে বেলেগ বেলেগ হয়। এজন ব্যক্তিৰ জীৱনৰ প্ৰয়োজনীয়তা কি, তেওঁনো কি বিচাৰে, তেওঁ কি সমস্যাৰ দ্বাৰা আক্ৰান্ত, তেওঁ কেনে সমস্যাৰ পৰা মুক্ত হ'ব বিচাৰে, তেওঁ কি কি পরিস্থিতি মুখামুখি হব লগা হয়েছে, কি কি পরিস্থিতিতে সমস্যা হয়েছে, কি কি পরিস্থিতিতে সমাধান কৰিব পৰা নাই, ইত্যাদি বিভিন্ন কারকে যোগৰ লক্ষ্য নির্ধারণত সহায় করে। তথাপি কিছুমান সাধারণ উদ্দেশ্য আমি ইয়াতে উল্লেখ কৰিব পাৰোঁ। সেইবোৰ হল যে সকলো চিন্তা ভাবনাৰ পৰা মুক্ত কৰি মনৰ শান্তি আৰু সমতা ৰক্ষা কৰাটোৱে হৈছে যোগৰ এটা উদ্দেশ্য। যোগৰ জৰিয়তে শৰীৰ, মন আৰু আত্মাৰ মাজত সমতা ৰক্ষা কৰিব পাৰি। নিজৰ সুপ্ত গুণবোৰৰ চিনাক্তকৰণ কৰি তাৰ বিকাশ সাধন কৰা তথা নকৰাত্মক গুণৰাশিক সকৰাত্মকলৈ পৰিৱৰ্তন কৰাটো হৈছে যোগৰ আন এটা লক্ষ্য তথা উদ্দেশ্য। যোগৰ এটা উদ্দেশ্য হৈছে যে শৰীৰ মনৰ সংকুচিত ভাৱক আঁতৰাই শিথিলতা অনা, শাৰীৰিক ৰোগ প্ৰতিৰোধক ক্ষমতা বৃদ্ধি কৰা। যোগৰ জৰিয়তে মানুহে শাৰীৰিক ৰোগ প্ৰতিৰোধক ক্ষমতা বৃদ্ধি কৰিব পাৰি। তাৰোপৰি যোগ চৰ্চাৰ জৰিয়তে কৰ্মদক্ষতা আৰু নিপুণতা বৃদ্ধি কৰিব পাৰি। ইয়ো হৈছে যোগৰ আন এক লক্ষ্য বা তথা উদ্দেশ্য। যে যোগৰ জৰিয়তে সামাজিক আৰু আন্তঃৰাষ্ট্ৰীয় সমতা স্থাপন কৰা, শৰীৰৰ আভ্যন্তৰীণ ভাগ বিষমুক্ত আৰু পৰিষ্কাৰ কৰি শৰীৰটো ৰোগমুক্ত কৰা, আৰু এইটো সম্ভৱ হয় যোগ চৰ্চাৰ জৰিয়তে। এটা বস্তুবাদী জীৱন ধৰাৰ পৰা সাংস্কৃতিক আনন্দপূৰ্ণ জীৱনলৈ ৰূপান্তৰিত কৰা আন এটা যোগৰ উদ্দেশ্য। এটা সুস্থ স্বাস্থ্যৰ অধিকাৰী হোৱা, যোগৰ আন এক উদ্দেশ্য হৈছে যে যোগ চৰ্চাৰ জৰিয়তে মানুহে এটা সুস্থ স্বাস্থ্যৰ অধিকাৰী হ'ব পাৰে। আমাৰ প্ৰধান যিটো টপিক বিষয়, ল'ৰা ছোৱালীৰ কাৰণে যোগৰ প্ৰয়োজন আৰু গুৰুত্ব কিমান, যে ল'ৰা ছোৱালীক যোগ চৰ্চা কিয় কৰিব লাগে, ল'ৰা ছোৱালীৰ কাৰণে যোগ চৰ্চা কিয় আৱশ্যকীয়, বিশেষকৈ এক বছৰৰ পৰা 14 বছৰ বয়সৰ ল'ৰা ছোৱালীৰ কাৰণে যোগৰ প্ৰয়োজনীয়তা কিমান। যোগৰ অভ্যাসে দৈহিক বিকাশ দূৰ কৰি যোগ অভ্যাসকাৰীজনক এজন সুস্বাস্থ্যৱান ব্যক্তি হিচাপে গঢ় দিয়ে। ল'ৰা ছোৱালীয়ে দৈনন্দিন জীৱনৰ অংগ হিচাপে যোগক স্থান দিয়া উচিত। ল'ৰা ছোৱালীৰ দৈহিক মানসিক স্বাস্থ্যৰ বাবে যোগ অনুশীলন এক অপৰিহাৰ্য বিষয়। আমি সকলোৱে জানো যে বৰ্তমান এক বিজ্ঞান প্ৰযুক্তিবিদ্যাৰ যুগ। বৰ্তমান সময়ত আমাৰ কামৰ হেঁচা, পঢ়াৰ হেঁচা ইমানেই বৃদ্ধি পাইছে, বৰ্তমান ইমানেই প্ৰতিযোগিতাত মানুহবোৰে নামি গৈছে যে আমি নিজক পাহৰি যাওঁ। ঠিক তেনেদৰে মাক দেউতাকসকলেও নিজৰ লগতে ল'ৰা ছোৱালীক সমানে দৌৰাই আছে প্ৰতিযোগিতাত হায়েষ্ট মাৰ্ক পাবলৈ। ল'ৰা ছোৱালীক সমানেই নিজৰ লগতে বিজ্ঞানৰ পিছে পিছে, প্ৰযুক্তিবিদ্যাৰ পিছে পিছে সিহঁতক দৌৰিব দিছে। সৰুৰে পৰা ল'ৰা ছোৱালীবোৰক
এজন ডাঙৰ মানুহ, এজন ডাক্তৰ, এজন ইঞ্জিনিয়াৰ, এজন বিজ্ঞানী, এজন অধ্যাপক সজাবৰ কাৰণে বা নিজৰ ল'ৰা বা ছোৱালীজনীক আন ল'ৰা বা ছোৱালীজনীতকৈ বেছি নম্বৰ পোৱাৰ কাৰণে, সকলোতে আগবাঢ়িবৰ কাৰণে, সকলোতকৈ প্ৰথম হোৱাৰ কাৰণে সিহঁতক ইমানেই বেছি হেঁচা দিছে, ইমানেই বেছি সিহঁতৰ মূৰত বোজা জাপি দিছে যে সিহঁতে হাঁহিবলৈও পাহৰি গৈছে। ল'ৰা ছোৱালীবোৰক মাক দেউতাকে প্ৰতিযোগিতাত উত্তীৰ্ণ হ'বলৈ, প্ৰতিযোগিতাত প্ৰথম হ'বলৈ, প্ৰতিযোগিতাত হায়েষ্ট মাৰ্ক পাবলৈ সিহঁতক ইমানেই দৌৰিব দিছে, ইমানেই দৌৰিব দিছে, সিহঁতে পঢ়াৰ বা নিজৰ যিখিনি দৈনন্দিন কাৰ্যসূচী সেইখিনিৰ বাহিৰে সিহঁতে খেল ধেমালি কি সেইটো বুজি নাপায়। সিহঁতৰ শৰীৰটো কি হৈ আছে সেইটো নাজানে, সিহঁতৰ মনটো চিন্তামুক্ত কৰিব নোৱাৰে, সিহঁতৰ হতাশাবিলাক দূৰ নহয়, ইত্যাদি বিভিন্ন ধৰণে সিহঁতক আক্ৰান্ত কৰি তুলিছে। আৰু ইয়াৰ কাৰণে বৰ্তমান সময়ত ল'ৰা ছোৱালীক যোগৰ প্ৰয়োজন আছে তথা যোগৰ গুৰুত্ব আছে। যোগ চৰ্চাৰ জৰিয়তে ল'ৰা ছোৱালীবোৰে হাঁহিবলৈ সুবিধা পায়, সিহঁতে হাঁহিব শিকে। খেল ধেমালিৰ জৰিয়তে সিহঁতে নিজকে চিনি পায়, নিজৰ মাজৰ সুপ্ত প্ৰতিভাবোৰ সিহঁতে বিকশিত কৰিব পাৰে। যোগ চৰ্চাৰ জৰিয়তে সিহঁতে শৰীৰ, মন, আত্মাৰ মাজত সমতা স্থাপন কৰিব পাৰে। সেইকাৰণে বিশেষকৈ মাক দেউতাকে যেতিয়া নিজে যোগ চৰ্চা কৰে, উদাহৰণস্বৰূপে যেতিয়া ৰাতিপুৱা উঠি মাক দেউতাকে খোজকাঢ়িব যায়, দৌৰিব যায়, তেতিয়া তেওঁলোকৰ লগত ল'ৰা ছোৱালীবোৰকো দৌৰিব, খোজকাঢ়িব লৈ যাব লাগে। তেতিয়া অন্ততঃ ল'ৰা ছোৱালীবোৰে বাহিৰৰ পৃথিৱীৰ লগত সিহঁতৰ সম্বন্ধ এটা স্থাপন হয় আৰু সিহঁতে বাহিৰৰ মুক্ত পৰিৱেশত এটা দীঘলকৈ উশাহ ল'ব পাৰে। সিহঁতে বাহিৰৰ জগতখনত কি আছে সেইটো গম পায়। আৰু এনেকৈয়ে দৌৰা তথা খোজকাঢ়া ইত্যাদি বিভিন্ন ধৰণে যোগ চৰ্চাৰ জৰিয়তে সিহঁতে সিহঁতৰ শৰীৰ, মন আৰু আত্মাক একত্ৰিত কৰিব পাৰে। সিহঁতে এটা সুস্থ শৰীৰৰ অধিকাৰী হ'ব পাৰে, সিহঁতে হাঁহিব পাৰে, খেলিব পাৰে, সিহঁতে নিজৰ মাজতে বিলীন হ'ব পাৰে যোগ চৰ্চাৰ জৰিয়তে। তাৰোপৰি যোগ অভ্যাসে ল'ৰা ছোৱালীৰ কফ, পিত্ত, বায়ুৰ ভাৰসাম্যতা বজাই ৰাখি স্বাস্থ্যৰ শ্ৰীবৃদ্ধিত অৰিহণা যোগায়। নিয়মিত যোগ অভ্যাসে ল'ৰা ছোৱালীৰ হৰম'নৰ লেভেল নিয়ন্ত্ৰিত কৰি ৰাখে তথা মগজুৰ কাৰ্যক্ষমতা বৃদ্ধি কৰি তোলে। যোগ অভ্যাসে ল'ৰা ছোৱালীৰ স্মৃতিশক্তি, মনসংযোগ, ধৈৰ্য শক্তি আদি ইতিবাচক গুণবোৰৰ বিকাশ কৰে। ব্যক্তিগত স্বচ্ছতা আৰু সামাজিক স্বচ্ছতা ৰক্ষাৰ বাবে অনুপ্ৰেৰণা যোগায়। যোগ অভ্যাসে মানসিক উদ্বিগ্নতা, বিষণ্ণতা, হতাশগ্ৰস্ততা আদি নাইকিয়া কৰি মনলৈ প্ৰশান্তি কঢ়িয়াই আনে। যোগ অভ্যাসে ল'ৰা ছোৱালীৰ ব্যক্তিত্ব বিকাশ কৰি তোলে। ই ল'ৰা ছোৱালীৰ ৰোগ প্ৰতিৰোধ ক্ষমতা বৃদ্ধি কৰে তথা ল'ৰা ছোৱালীৰ মেদবহুলতা দূৰ কৰ হয়। যোগ অভ্যাসে ল'ৰা ছোৱালীৰ আধ্যাত্মিক শক্তি বৃদ্ধি কৰে। ই ল'ৰা ছোৱালীৰ চিন্তা শক্তিৰ স্পষ্টতা, সিদ্ধান্ত গ্ৰহণৰ ক্ষমতা, মনোযোগ শক্তি আদি বৃদ্ধি কৰে। 3-18 বছৰ বয়সৰ ল'ৰা ছোৱালীবোৰক প্ৰকৃত সত্যৰ জ্ঞান দি তেওঁলোকক মনৰ পৰা উদ্বেগ, অশান্তি, হতাশা আদি বহিষ্কাৰ কৰি শাৰীৰিক আৰু মানসিকভাৱে সুস্থতা লাভ কৰি বিকাশৰ পথত আগবাঢ়ি যোৱাত যোগ চৰ্চাৰ দৰে অন্য কোনো শিক্ষাই সহায় কৰিব নোৱাৰে। শিশুৰ ব্যক্তিত্ব বিকাশত যোগে গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰে আৰু জীৱন পথত অহা বাধা আৰু সমস্যাসমূহক পাৰ কৰাত সহায় কৰে। যোগ চৰ্চাই মানসিক স্থিৰতা আৰু সুস্থতা আনে, লগতে একাগ্ৰতা, মনোযোগ আদি বৃদ্ধি কৰে। বৰ্তমান সময়ত ল'ৰা ছোৱালীবোৰক ইমানেই বেছি হেঁচা দিছে, ইমানেই বেছি হেঁচা প্ৰয়োগ কৰিছে মাক দেউতাক তথা বিদ্যালয়ৰ শিক্ষক শিক্ষয়িত্ৰীসকলে যে সিহঁতে মুক্ত মনেৰে উশাহ ল'ব নোৱাৰে। সেইকাৰণে কিছুমান আমাৰ সমাজত কিছুমান এনেকুৱা ল'ৰা ছোৱালী আছে যে সিহঁতে যিটো আমাৰ কোৱা হয় ডেলিকুৱেঞ্চি, অপৰাধ প্ৰৱণতাত ভোগে। কিছুমান সিহঁতে ইমান বজাৰ কাৰণে, ইমান হেঁচা প্ৰয়োগৰ কাৰণে, মাক দেউতাকৰ কাৰণে নিজৰ কিছুমান মন নোহোৱাকৈ কাম কৰিব লাগে। বেলেগ নহয় যে পঢ়া শুনা বা আন বেলেগ কম্পিটিশ্যনত, বেলেগ প্ৰতিযোগিতাত সিহঁতে ভাগ ল'ব লাগে একমাত্ৰ মাক দেউতাকৰ কাৰণে, কিন্তু তাত সিহঁতৰ মন নাই। আৰু সেইকাৰণে মাক দেউতাকৰ ইমানেই হেঁচা বৃদ্ধি পোৱাৰ কাৰণে কিছুমান ল'ৰা ছোৱালী বিপথে পৰিচালিত হৈছে, সিহঁতে বিপদগামী হৈছে, সিহঁতে কিছুমান অপসমাজন কামত ভাগ লৈছে, সমাজত মিলিব নোৱাৰে বা আন ল'ৰা ছোৱালীৰ লগত সিহঁতে সহজতে কথা বতৰা পাতিব নোৱাৰে
বা কিছুমান বেয়া কাম সিহঁতে কৰিবলৈ লয়। আৰু সেইটো প্ৰধান কাৰণ হৈছে মাক দেউতাকৰ হেঁচা। সিহঁতৰ মনত কি আছে, সিহঁতে কি বিচাৰে সেইটো মাক দেউতাকে নুবুজি সিহঁতক কেৱল হেঁচা প্ৰয়োগ কৰি যায় সিহঁতে প্ৰতিযোগিতাত নামক, আৰু সিহঁত চবতকৈ ডাঙৰ মানে চবতকৈ হায়েষ্ট মাৰ্ক কঢ়িয়াই আনক। আৰু সেইটো কাৰণে ল'ৰা ছোৱালীবিলাক বিপদগামী হৈছে। যদি যোগ চৰ্চাৰ দ্বাৰা, যোগ চৰ্চাই সিহঁতক ঘূৰাই আনিব পাৰে, যদি সেই ল'ৰা ছোৱালীবোৰক যোগৰ সহায় দিয়া হয়, যোগৰ প্ৰয়োজনীয়তা সিহঁতৰ কাৰণে ইমানেই বেছি হয় যে যোগাভ্যাসে সিহঁতক সিহঁতৰ শৰীৰ মন বুজিবলৈ চেষ্টা কৰে। যোগাভ্যাসৰ জৰিয়তে সিহঁতে সিহঁতৰ মনত কি আছে, সিহঁতৰ বিষুপ্ত প্ৰতিভাবোৰ বিকাশ কৰাত সহায় কৰে। যোগাভ্যাসৰ জৰিয়তে সিহঁতে সমাজত সমাজন কৰিব পাৰে, আন ল'ৰা ছোৱালী বা আন মানুহৰ লগত সিহঁতে মিলি চলিব পাৰে। যোগাভ্যাসৰ জৰিয়তে সিহঁতৰ মনত থকা অশান্তি, চিন্তা, উদ্বেগ ইত্যাদিবোৰ নোহোৱা কৰে। যোগাভ্যাসৰ জৰিয়তে সিহঁতৰ যিটো খং, সিহঁতৰ যিটো মাক দেউতাকৰ প্ৰতি এটা বিতৃষ্ণা, যিবিলাক ল'ৰা ছোৱালীক বেছি হেঁচা দিছে, বেছি হেৰি কৰিছে, সেইবিলাক ল'ৰা ছোৱালী মাক দেউতাকৰ পৰা আঁতৰি আহিছে, সেইবিলাক ল'ৰা ছোৱালীক যোগাভ্যাসৰ জৰিয়তে সিহঁতক সিহঁতৰ মনত থকা সকলোবোৰ অশান্তি দূৰ কৰিব পাৰে একমাত্ৰ যোগ চৰ্চাৰ জৰিয়তে। গতিকে বৰ্তমান সময়ত, বিশেষকৈ বিজ্ঞান প্ৰযুক্তিবিদ্যাৰ যুগত, ল'ৰা ছোৱালীবোৰক যোগাভ্যাসৰ জৰিয়তে সিহঁতৰ মনটো স্থিৰ কৰিব পাৰি, বিশেষকৈ স্থিৰ কৰিব পাৰি, একত্ৰিত কৰিব পাৰি, সিহঁতক যোগ চৰ্চাৰ জৰিয়তে সমাজত সমাজন কৰিব পাৰি। যোগ চৰ্চাৰ জৰিয়তে সিহঁতে সিহঁতৰ নিজৰ পঢ়া শুনাত মনোযোগ দিব পাৰে, নিজৰ যিবিলাক চিন্তা, বিশেষকৈ উদ্বেগ, অশান্তি, খং, সেইবিলাক যোগ চৰ্চাৰ জৰিয়তে নাইকিয়া কৰিব পাৰি। যোগ চৰ্চাৰ জৰিয়তে সিহঁতৰ সেই সময়ত হ'ব লগা, বিশেষকৈ বাল্যকাল, শৈশৱকাল, বাল্যকাল, কৈশোৰকালত ল'ৰা ছোৱালীবিলাকৰ যিবিলাক শাৰীৰিক বেমাৰ, সেইবিলাক যোগ চৰ্চাৰ জৰিয়তে নোহোৱা কৰিব পাৰে। সেইকাৰণে বৰ্তমান যুগত, বিশেষকৈ বিজ্ঞান প্ৰযুক্তিবিদ্যাৰ আজিৰ এই যুগটোত, ল'ৰা ছোৱালীৰ কাৰণে যোগ চৰ্চাৰ প্ৰয়োজনীয়তা অতি আৱশ্যকীয়, যোগ চৰ্চা অতি প্ৰয়োজনীয় বিষয়বস্তু হৈ পৰিছে। সেইকাৰণে বৰ্তমান আমাৰ স্কুলীয়া পাঠ্যক্ৰমত চৰকাৰে বিভিন্ন ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিছে যোগক কেনেদৰে পাঠ্যক্ৰমত অন্তৰ্ভুক্তি কৰে। আমি জানো হওক যে যোগক স্কুলীয়া পাঠ্যক্ৰমত অন্তৰ্ভুক্তিৰ চৰকাৰী ব্যৱস্থানো কি কি। আমি আগতেই কৈ আহিছোঁ যে ল'ৰা ছোৱালীৰ সৰ্বাংগীন বিকাশৰ কাৰণে অতি আৱশ্যকীয় যোগ শিক্ষা বিষয়টো পাঠ্যক্ৰমত অন্তৰ্ভুক্ত কৰা হৈছিল, যদিও যথোপযুক্তভাৱে গুৰুত্ব দিয়া হোৱা নাছিল। যে 1988 চনৰ পৰা মাধ্যমিক বিদ্যালয়ত যোগ শিক্ষাক স্বাস্থ্য আৰু শাৰীৰিক শিক্ষাৰ অংশ হিচাপে বাধ্যতামূলক কৰা হয়। স্বাস্থ্য আৰু শাৰীৰিক শিক্ষাৰ যিটো বিষয়, সেই বিষয়টোত এটা নে দুটা পাঠত যোগ শিক্ষাক প্ৰাধান্য দিয়া হৈছিল, যে যোগ শিক্ষাক তাতে অন্তৰ্ভুক্ত কৰা হৈছিল। কিন্তু শাৰীৰিক শিক্ষাৰ, স্বাস্থ্য আৰু শাৰীৰিক শিক্ষাৰ সেই বিষয়টোত যোগ চৰ্চাটো হোৱা নাছিলে। বৰঞ্চ ল'ৰা ছোৱালীবিলাকে পৰীক্ষাত বেছি নম্বৰ পোৱাৰ কাৰণে কেৱল মুখস্থবিদ্যাহে আয়ত্ত কৰি পেলাই স্বাস্থ্য আৰু শাৰীৰিক শিক্ষা বিষয়টোত বেছি নম্বৰ কঢ়িয়াইছিল। সেই সময়ত 1988 চনৰ সেই যিটো মাধ্যমিক বিদ্যাত যোগ শিক্ষাক অন্তৰ্ভুক্ত কৰিছিল, সেই সময়ত যোগ শিক্ষাটোক সমূলিক গুৰুত্ব দিয়া হোৱা নাছিল, তাত কেৱল শাৰীৰিক শিক্ষাকহে বেছি গুৰুত্ব দিছিল। পিছত ৰাষ্ট্ৰীয় পাঠ্যক্ৰম গাঁথনি 2005ত স্বাস্থ্য আৰু শৰীৰ শিক্ষা বিষয়টো পঢ়ন আৰু শিক্ষণৰ ওপৰত বিশেষভাৱে গুৰুত্ব আৰোপ কৰা হয়। 1988 চনৰ পৰা 2005 চনলৈকে সেইখিনি সময়ত যোগ চৰ্চাক বহুত বেছি গুৰুত্ব দিয়া নাছিল, শাৰীৰিক শিক্ষাকহে বেছি প্ৰাধান্য দিছিলে। কিন্তু 2005 চনৰ পিছত যোগ চৰ্চাক এটা শিক্ষাৰ অবিচ্ছেদ্য অংগ হিচাপে গ্ৰহণ কৰা হৈছিল, আৰু তাতে স্বাস্থ্য আৰু শাৰীৰিক শিক্ষাৰ লগতে একে সমানত, একে শাৰীত যোগ শিক্ষাকো একে স্থান দিয়া হৈছিলে। ৰাষ্ট্ৰীয় পাঠ্যক্ৰম আঁচনি 2005ৰ আৰ্হি অনুযায়ী কেন্দ্ৰীয় মাধ্যমিক শিক্ষা বোৰ্ডে CBSEয়ে যোগ শিক্ষাক স্বাস্থ্য আৰু শাৰীৰিক শিক্ষা বিষয়ৰ অবিচ্ছেদ্য অংগ হিচাপে মাধ্যমিক বিদ্যালয়ত ষষ্ঠ শ্ৰেণীৰ পৰা দশম শ্ৰেণীলৈকে বাধ্যতামূলক বিষয় হিচাপে আৰু উচ্চতৰ মাধ্যমিকৰ একাদশ আৰু দ্বাদশ শ্ৰেণীত ঐচ্ছিক বিষয় হিচাপে পঢ়োৱাৰ ব্যৱস্থা কৰিছে।
সেই উদ্দেশ্যে রাষ্ট্রীয় শৈক্ষিক গবেষণা আর প্রশিক্ষণ পরিষদ NCT কি করেছিল যে পাঠ্যক্রম তৈয়ার করে উলিয়াইছে যে পাঠ্যক্রম যা 2015 চনের 22 জুন তারিখে ভারতবর্ষের কেন্দ্রীয় মানব সম্পদ বিকাশ মন্ত্রালয়ে উদ্বোধন করেছিল। আর এই পাঠ্যক্রমত যোগ চর্চার 80% ব্যবহারিক আর 20% তাত্ত্বিক করা হয়েছে। 2015 চনের 22 জুন তারিখেরপরে যোগ চর্চাক যে যোগ আমাক লাগে বর্তমান ইমানেই যোগর প্রয়োজন ইমানেই বেশি হয়ে আছে 2015 চনের 22 জুন তারিখেরপরা যে যোগক সব সকল পাঠ্যক্রমতে 80% ব্যবহারিক আর 20% তাত্ত্বিক করা হয়েছে। যোগ শিক্ষা সফলভাবে প্রদানের পাঠ্যক্রমে যথেষ্ট নহয় আর তার শিক্ষকর প্রশিক্ষণ সমানে আবশ্যক। পাঠ্যক্রমত যোগ চর্চাক অন্তর্ভুক্ত করেছে, বিদ্যালয়বিলাকর বিভিন্ন শ্রেণীত যোগ শিক্ষাক অন্তর্ভুক্ত করেছে এটা বিষয়ের এটা অঙ্গ হিসাবে। ঠিক আছে, পাঠ্যক্রমত যোগ শিক্ষাটা থাকিল যদি উপযুক্ত প্রশিক্ষণপ্রাপ্ত শিক্ষক না থাকে তেতিয়াহলে যোগক কেনেদরে ছাত্রছাত্রীসকলের আগত উপস্থাপন করব যে যোগ আমাক ইমানে প্রয়োজনীয় সেইটো শিক্ষকসকলে উপযুক্ত প্রশিক্ষণ নহলে ভালদরে জ্ঞান দিব নোৱাৰে। শিক্ষকসকলে নিজের যদি প্রশিক্ষণ না থাকে নিজের যদি দক্ষতা না থাকে যোগ শিক্ষার উপর তেতিয়াহলে যোগ শিক্ষাক পাঠ্যক্রমত অন্তর্ভুক্ত করার কোনো মূল্যই না থাকিব। আর সেই কারণে শিক্ষকর প্রশিক্ষণ সমানেই আবশ্যকীয়। আর সেই উদ্দেশ্য আগত রাখি রাষ্ট্রীয় শিক্ষক প্রশিক্ষণ পরিষদে অর্থাৎ NCTয়ে শিক্ষক প্রশিক্ষণ অনুষ্ঠানসমূহত যা আমার BEd কলেজ সেইবিলাকত যোগর পাঠ্যক্রমত বাধ্যতামূলকভাবে অন্তর্ভুক্তি করেছে। আর পরিষদে শিক্ষকর যোগর ডিপ্লোমা স্নাতক আর স্নাতকোত্তর পাঠ্যক্রম প্রস্তুত করেছে, এই আমি দেখিছোঁয়ে। কারণ আজি আমি এইটো আলোচনা করছো, এইটো হৈছে আমার NIOSর অন্তর্গত DLED পাঠ্যক্রমের পেপার 508-র একটা টপিক যেটু সরকারে আমার টিচার ট্রেনিং কোর্সত সুমাই দিছে। আর ইয়ার জড়িয়ে আমি আপনাদের সকলে যোগ আমাক কিয় লাগে, যোগ শিক্ষা আমাক কিয় লাগে, যোগর প্রয়োজনীয়তা কিমান, যোগ অভ্যাস কেনেকে করিব লাগে, যোগর অঙ্গসমূহ কি কি, যোগর শ্রেণী বিভাজন কি কি ইত্যাদি বিভিন্ন ধরনের কথা বিভিন্ন ধরনের জ্ঞান আহরণ করে আমি ছাত্রছাত্রীসকলের আগত উপস্থাপন করব পারো। আর তেতিয়াহে বর্তমান আমার ছাত্রছাত্রীসকল উপকৃত হব। গতিকে আমি কব পারো যে শিশুকালেরপর যোগ অভ্যাস করাবলৈ শিকাটো অতিকৈ প্রয়োজন আছে, যার দ্বারা শিশুর শৈশবকালেরপর মস্তিষ্ক আর শরীরের বৃদ্ধি হবলৈ ধরে আর সিহতে হাঁহি ধেমালিরে জীবন কটায়। যৌগিক অভ্যাসে লড়া ছোৱালীৰ শারীরিক বিকাশেই নহয় মানসিক, বৌদ্ধিক, সামাজিক, আধ্যাত্মিক বিকাশতো অরিহণা যোগায়। যোগ অভ্যাসে কর্মশ্রিয় জ্ঞানন্দ্রিয় সবল করে জীবনত সফল হবলৈ অনুপ্রেরণা যোগায়। যোগ অভ্যাসের জড়িয়ে বর্তমান সময়ত লড়া ছোৱালীবিলাকর সকল ধরনের সর্বতোপ্রকারের বিকাশ সম্ভব হয়। যোগ অভ্যাসে অকল শরীরটো দেহটো সুস্থ করে নুতুলে, অকল শরীরটুকে সুস্থ সবল করে নুঠাই যোগ অভ্যাসের জড়িয়ে লড়া ছোৱালীবোৰে মানসিক আনন্দ লাভ করে, মানসিকভাবে স্থির হয়, মানসিকভাবে সুস্থ সবল হয়ে থাকে। ঠিক তেনেদরে যোগ অভ্যাসের জড়িয়ে লড়া ছোৱালীবোৰ আধ্যাত্মিক বিকাশও সম্ভব হয়। লড়া ছোৱালীবোৰ যোগ অভ্যাসের জড়িয়ে সিহতর ব্যস্ত জীবনশৈলীত সিহতে হাঁহি ধেমালিৰে জীবন কটাব পাৰে। মই শেষত এইটুকে কওঁ যে বর্তমান আমি দেখো যে সকল লড়া ছোৱালীবোৰে সরুরপর আমার যেটা এতিয়া বাতৰি কাকত আলোচনী সকলতে চর্চা হয়ে আছে যে বেগর ওজন, সরু লড়া ছোৱালীবিলাকৰ বেগর ওজন বহুত বেছি, সিহঁতৰ বেগর ওজনে সিহঁতক কঙা করে পেলাইছে, সিহঁতে হালি গৈছে, ইমানেই বেছি সিহঁতৰ পড়ার প্রেসার, আমি সেইটোতে গম পাওঁ। গতিকে এই সময়ত লড়া ছোৱালীবোৰক পঢ়াৰ মাজতে যদি আমি যোগ চর্চা দিওঁ, যদি আমি যোগ শিক্ষা দিওঁ, তেতিয়াহলে সিহঁতে সিহঁতৰ মনৰ যিখিনি অশান্তি, সিহঁতৰ মস্তিষ্কৰ ৰেষ্ট নোহোৱা অৱস্থা সেইখিনি যোগ চর্চাৰ জৰিয়তে সম্ভৱ হয়।
যোগ চৰ্চাৰ জৰিয়তে সিহঁতৰ মস্তিষ্ক শীতল হৈ থাকে, যোগ চৰ্চাৰ জৰিয়তে সিহঁতৰ শৰীৰটো সুস্থ সবল হয়, সিহঁতে নিজৰ সুপ্ত প্ৰতিভাবোৰ বিকাশ কৰিবলৈ পাৰিলে, যোগ চৰ্চাৰ জৰিয়তে সিহঁতে খেল ধেমালি বা আন বিভিন্ন ধৰণে সিহঁতে হাঁহি ধেমালিৰে ফূৰ্তিৰে আনন্দৰে সিহঁতৰ শৈশৱকাল বাল্যকাল কটাব পাৰে। সেইকাৰণে 1-14 বছৰ বয়সৰ আমাৰ যিটো বিষয় আজি পঢ়াবলগীয়া, সেইটো ল'ৰা ছোৱালীৰ কাৰণে অতিকৈ প্ৰয়োজনীয় বুলি মই ভাবোঁ। ধন্যবাদ।